হেই ৱেলকাম বেক গাইজ, তো আজিৰ এই ভিডিঅ'টোলৈ আপোনাক স্বাগতম। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'ম যে ডাটা পেক মানে ইণ্টাৰনেট পেকটো বহুত সোনকালে কিহৰ কাৰণে শেষ হৈ যায়, নে আমাক জিঅ'ই কম দি আছে নে আমাক এয়াৰটেলে কম দি আছে। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নিগম চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াত মই কিছুমান টেকন'লজিৰ ওপৰত ভাল ভাল ভিডিঅ'জ আপলোড কৰি থাকোঁ সময় পালে। তো নাম্বাৰ ওৱান ৰিজন, যদি আপুনি টিকটক ব্যৱহাৰ কৰে, মানে এনেকুৱা নহয় যে টিকটকত ভিডিঅ'জ বনোৱা, যদি আপুনি টিকটকটো এণ্টাৰটেইনমেণ্টৰ কাৰণে ইউজ কৰে, লাইক যদি আপুনি যেনেকৈ ইউটিউবত ভিডিঅ' চায়, যদি সেনেকৈ আপুনি টিকটকতো ভিডিঅ' চায় মানে এণ্টাৰটেইন কৰাৰ কাৰণে নিজকে, তো তেতিয়াহ'লে আপোনাৰ বহুত বেছি ডাটা পেক ৱেষ্ট হৈ যাব। যেনেকৈ আমি ধৰি লওক কিবা কাৰণত আপুনি ইউটিউবত ভিডিঅ' চায়, ইউটিউবত যদি যেতিয়া আপুনি ভিডিঅ'বিলাক স্ক্ৰল কৰি থাকে তেতিয়া ভিডিঅ'বিলাক প্লে হৈ নাথাকে, ঠিক আছে। কিন্তু যদি আপুনি টিকটকত ভিডিঅ'বিলাক স্ক্ৰল কৰে তেতিয়াহ'লে ডাইৰেক্টলি দেখা পাব যে ভিডিঅ'বিলাক লোডিং হৈ যায়, মানে প্লে হৈ যায়। আৰু যেতিয়া ভিডিঅ'বিলাক লোডিং হয়, মানে প্লে হোৱাৰ কাৰণে লোডিং হয়, তেতিয়া বহুত বেছি ডাটা একলগত লৈ লয়, মানে ভিডিঅ'টো প্লে হোৱাৰ কাৰণে। তো সেইবাবে বহুত বেছি সোনকালে ডাটা পেক ৱেষ্ট হৈ যায়, মানে ডাটা পেকবিলাক শেষ হৈ যায়। যদি আপুনি টিকটক ব্যৱহাৰ কৰে, নাম্বাৰ ওৱান ৰিজন হৈছে এইটো যে টিকটক যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে ডাটা পেক আপোনালোকৰ সোনকালে শেষ হ'বই হ'ব। তো নাম্বাৰ টু ৰিজনটো হৈছে হোৱাটছএপ। যদি হোৱাটছএপত আপুনি আছে, তাত যদি আপুনি বহুতকেইটা গ্ৰুপত আছে বা বহুতকেইটা আপোনাৰ ফ্ৰেণ্ডে বহুত কিবা কিবি মিডিয়া ফাইলছ পঠাই থাকে, ভিডিঅ'ই হওক বা ফটোৱে হওক, আৰু সেইবিলাক যদি আপুনি অটো ডাউনলোডছ কৰি ৰাখিছে তেতিয়াহ'লে আপোনাৰ ডাটা পেকবিলাক সোনকালে ৱেষ্ট হৈ যাব, মানে সোনকালে শেষ হৈ যাব। কাৰণ যিকোনো এটা ভিডিঅ' পঠাই দিলে মানে গ্ৰুপ এটাততো বহুত ভিডিঅ'জ আহি থাকে, ভিডিঅ'জ আহি থাকে, ফটোজ আহি থাকে। যদি এইবিলাক ভিডিঅ'জ ফটোজবিলাক আপুনি পাই যায়, মানে অটো ডাউনলোডছ হৈ থাকে, তেতিয়াহ'লে অভিয়াছলি আপোনাৰ ডাটা পেক ৱেষ্ট হৈ আছে, মানে ডাটা পেক যাব লাগিব। তাৰপিছতে ভিডিঅ'টো আপোনাৰ ফাইল আহিব বা আপোনাৰ গেলাৰীত ভিডিঅ'টো ছেভ হ'ব। তো ছেম তেনেকৈ যদি আপোনাৰ হোৱাটছএপৰ মিডিয়া ফাইলছবিলাক অটো ডাউনলোড কৰা আছে তেতিয়াহ'লে আপোনাৰ ডাটা পেকবিলাক যাই আছে, মানে অলৰেডি বেকগ্ৰাউণ্ডত কাম হৈ আছে ডাটাবিলাক লোৱাৰ কাৰণে, মানে আপুনি ডাউনলোড কৰিব লগা নহয়, নিজে নিজে ভিডিঅ'জবিলাক বা ফটোজবিলাক ডাউনলোড হৈ আপোনাৰ মোবাইলত ছেভ হৈ থাকে। তো এইটো এটা নাম্বাৰ টু ৰিজন যিটোৰ কাৰণৰ পৰা আপোনাৰ ডাটা পেকবিলাক বহুত সোনকালে শেষ হৈ যাব পাৰে। নাম্বাৰ থ্ৰী ৰিজনটো হৈছে, যদি আপুনি প্লে ষ্ট'ৰত গৈ কিনে দেখা পায় ছেটিংছত যে ফটো এপছ আপডেট অভাৰ এনি নেটৱৰ্ক বুলি লিখা থাকে, তেতিয়াহ'লে আপোনালোকে গম পাব যে আপোনাৰ মানে কি যিকোনো এপছবিলাক অট'মেটিকলি আপডেট হৈ যায় যেতিয়া আপুনি তাত এটা নতুন আপডেট আহি থাকে। ধৰি লওক কিবা এটা আপুনি এপ চলাইছে, হোৱাটছএপে হওক বা আপুনি টিকটকে ব্যৱহাৰ কৰি আছে, তাৰ যদি এটা নতুন আপডেটেড ভাৰ্জন আহি গ'ল, তো তাত আপুনি যদি মানে কি অটো আপডেট ইউজ কৰা আছে আপোনাৰ মানে প্লে ষ্ট'ৰত, তেতিয়াহ'লে এইটো ডাইৰেক্টলি আপুনি আপডেট নিদিলেও নিজে নিজে আপডেট লৈ ল'ব, তাৰ লেটেষ্ট ভাৰ্জনলৈকে আপডেট লৈ ল'ব। আৰু যদি লেটেষ্ট ভাৰ্জনলৈকে লাগে যেতিয়া আপডেট লয়, তেতিয়া অভিয়াছলি আপোনাৰ ডাটা পেকছৰ পৰাই যাব। তো সেনেকৈ আপোনাৰ ডাটা পেকবিলাক শেষ হ'ব পাৰে, মানে অতি সোনকালে শেষ হ'ব পাৰে। তো নাম্বাৰ ফ'ৰ ৰিজনটো হৈছে হোৱাটছএপৰে হয়। তো হোৱাটছএপত কেতিয়াবা আপোনালোকে দেখা পায় যে বেকআপৰ কাৰণে আহে, ধৰি লওক আপুনি কিবা এটা যিবিলাক চাটবিলাক আছে তাতে, ধৰক মেছেজবিলাক আপুনি কাৰ লগত মেছেজ কৰিছে, চিট চাট কৰি থাকে, আজিকালি বহুত এপ বা ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডে চিট চাট কৰিছে। তো সেই চিট চাটবিলাক যদি আপোনালোকে বেকআপ কৰি থওঁ বুলি ভাবে, পিছত পঢ়িম বুলি ভাবিব পাৰে, তো ইয়াতে বেকআপ কৰাৰ কাৰণে যিকোনো এটা ইমেইল আইডি দিব লাগিব বা ক'ৰবাত আপুনি বেকআপ কৰিব পাৰে। তো সেই বেকআপ কৰাৰ কাৰণে তাত বহুত বেছি নেটৱৰ্কৰ প্ৰয়োজন হয়, আৰু এই বেকআপটো কেতিয়াবা এই যেতিয়া আপুনি শুই থাকে আৰু মোবাইলত ডাটাটো অন থাকে, তেতিয়া ই নিজৰ কাম নিজে আৰম্ভ কৰি হোৱাটছএপে বেকআপ কৰা এনেকুৱা হয় যে হোৱাটছএপে ডেইলি 3 বজামানত বেকআপ কৰে। তো এইটো আপুনি ডেইলি ছিষ্টেমতো থ'ব পাৰে, উইকলি ছিষ্টেমতো থ'ব পাৰে বেকআপটো। তো এইটোৰ ওপৰত ডিপেণ্ড কৰে আপুনি কেতিয়া থয়। তো যদি আপোনাৰ এনেকুৱা বেকআপ থোৱা আছে, অভিয়াছলি বেকআপ যেতিয়া হয় আৰু ইমানবোৰ ফটোজ ইমানবোৰ ভিডিঅ'জ লগ লাগি কেনে যেতিয়া বেকআপ হ'ব, ইমানবোৰ চাট বেকআপ যেতিয়া হ'ব, তেতিয়া তো অভিয়াছলি আপোনাৰ যিটো ডাটা পেক থাকিব তাৰ পৰা বহুত বেছি ডাটা লৈ ল'ব, আৰু সেইকাৰণে বহুত সোনকালে আপোনালোকৰ ডাটা পেকটো সোনকালে শেষ হ'ব পাৰে। তো এইটো আপোনালোকে ধ্যান ৰাখিব পাৰে যে হোৱাটছএপত যদি আপোনালোকৰ অটো বেকআপটো আছে তেতিয়াহ'লে অটো বেকআপ বন্ধ কৰি থ'ব পাৰে। তো হোৱাটছএপৰ অটো বেকআপ বন্ধ কৰি থৈ দিব পাৰে। নেক্সট আপোনালোকে প্লে ষ্ট'ৰত গৈ কিনে তাত যিটো আপডেটৰ অটো আপডেট বুলি আছে সেইটো আপোনালোকে ষ্টপ কৰি থৈ দিব পাৰে, মানে ডু নট আপডেট এপছ বুলি থৈ দিব পাৰে। তো নেক্সট আহি আছে আপোনালোকে টিকটক। টিকটক আপোনালোকে হিচাপত ইউজ কৰিব পাৰে, মানে লিমিটেড ইউজ কৰিব পাৰে, যিখিনি আপোনালোকক লাগে সেইখিনি হিচাপত ইউজ কৰিব পাৰে। নেক্সট হোৱাটছএপৰ যিবিলাক মিডিয়া ফাইলছ, মিডিয়া ফাইলছ অট' মিডিয়া ফাইলছ ডাউনলোডবিলাক আপোনালোকে বন্ধ কৰি থৈ দিব পাৰে। আৰু লাষ্টত লাষ্টত মই কৈ আছোঁ, লাষ্টত নাম্বাৰ ফাইভ আমি বহুতে ইউজ কৰোঁ। ইয়াত দুটা ধৰণৰ মানুহ থাকে, কিছুমানে এনেকুৱা এপছ বহুতবোৰ ৰাখি থৈ দিয়ে, মানে ধৰি লওক কিবা হ'ল একমাহৰ মূৰত এটা এপছ ইউজ কৰিম বা সেইটো এপছ থৈ দিয়ে মানে কি সি ছেভ কৰি কিনে। বাট কিছুমান এনেকুৱা মানুহ থাকে যিখিনি কামত লাগতিয়াল ইউজ হয় সেইবিলাকে থাকে সিহঁতৰ মোবাইলত, আৰু কিছুমান থাকে এনেকুৱা যিবিলাকে বহুত ঢেৰ চাৰা এপছ ইউজ কৰি থৈ দিয়ে, মানে কি এনেই ডাউনলোড কৰি থৈ দিয়ে বাট ইউজ নকৰে। তো এনেকুৱা এপছবিলাকে আপোনালোকৰ বেকগ্ৰাউণ্ডত ডাটা বহুত বেছি লৈ থাকে, বহুত বেছি নল'লে অলপ পৰিমাণৰ লৈ থাকে। ধৰি লওক কিবা কাৰণত আপুনি ইউজো নকৰে বাট সিহঁতে নিজৰ বেকগ্ৰাউণ্ডত ডাটা লৈ থাকে নিজৰ কাৰণে, মানে কি এপছটো আপডেট কৰাৰ কাৰণে বা নিজৰ কিবা ছিষ্টেম আপডেট কৰাৰ কাৰণে। তো সেইবিলাক এপছে বেকগ্ৰাউণ্ডৰ ডাটা যেতিয়া লয়, ধৰি লওক আপোনাৰ লগত তাতে সেনেকুৱা 10 এপছ আছে আৰু সেই 10 এপছে যদি 10 MB 10 MB কৰি লৈ লয় তেতিয়াহ'লে আপোনালোক 100 MB গুচি যায় পাৰ ডে। তো যদি আপোনালোকৰ তাতে এনেই ৱেষ্টেজ এপছ আছে যিবিলাক আপুনি ইউজ নকৰে, তো সেনেকুৱা এপছ আপোনালোকে আনইনষ্টল কৰি দিব পাৰে, কাৰণ যেতিয়া আপোনালোকক লাগিব তো আপুনি ডাউনলোড কৰি ল'ব পাৰে, কাৰণ প্লে ষ্ট'ৰত এভেইলেবল থাকে। তো এইটো এটা ৰিজন হয় যে আপুনি বহুত বেছি এপছ ইউজ কৰি আছে, যদি মানে কি
লাগতিয়াল কিছুমান এপছ ইউজ কৰক বা অলাগতিয়াল যিবিলাক এপছ আছে সেইবিলাক আনইনষ্টল কৰি দিওঁ। আৰু যদি আনইনষ্টল কৰিব মন নাই তেতিয়াহ'লেতো ডাটা পেক যাবই যাব চিয়'ৰ। আৰু নেক্সট নাম্বাৰ ছিক্স, যদি আপোনালোকে ব্ৰাউজাৰ ব্যৱহাৰ কৰে এটাতকৈ দুটা বেছি বা দুটাতকৈ অধিক ব্ৰাউজাৰ বেছি ব্যৱহাৰ কৰে তেতিয়াহ'লে ব্ৰাউজাৰে বহুত বেছি ডাটা ইউজ মানে কি খাই দিয়ে, হেক কৰি দিয়ে। ধৰি লওক আপুনি গুগল ক্ৰম ইউজ কৰিছে বা যিটো মোবাইলৰ পৰা ব্ৰাউজাৰ আহে সেইটো ব্ৰাউজাৰো ইউজ কৰিছে, আৰু এনেকুৱা বহুত ধৰণৰ ইউজি ব্ৰাউজাৰ, অপেৰা মিনি, ইউ চি মিনি, অপেৰা লাইট, তো এনেকুৱা বহুত কিছুমান ব্ৰাউজাৰ থাকে যিবিলাক ব্ৰাউজাৰে আমাৰ বহুত বেছি বেকগ্ৰাউণ্ডত ডাটাও ইউজ কৰে। প্লাছ আৰু যেতিয়া ব্ৰাউজাৰ এটাই লয় ন ডাটা, বহুত বেছি পৰিমাণত ডাটা লৈ লয় ব্ৰাউজাৰ এটাই, তো এইটো ফেক্টো হয় আৰু বাছ আপডেটো হয়। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব। আৰু ইয়াৰ পৰা বাছাৰ উপায় এইটোৱে যে আপোনালোকে ব্ৰাউজাৰ যদি বহুত বেছি ইউজ কৰিছে তেতিয়াহ'লে হয়তো দুটা বা তিনিটা ইউজ কৰক বা এটা ইউজ কৰক। মই দুটা তিনিটাটো ৰিকমেণ্ডেড নকৰোঁ, মই এটাই মোৰ ফালৰ পৰা ৰিকমেণ্ডেড কৰোঁ। তো এইটো আপোনালোকে ইউজ কৰিব পাৰে। তো যদি গুগল ক্ৰম ইউজ কৰে কৰিব পাৰে, নহ'লে বা দা এছ এম এছ ব্ৰাউজাৰ তলত ডিছক্ৰিপশ্যনত লিংক পাই যাব, তো ডাউনলোড কৰিছিল। আৰু বাছ এইখিনিয়ে প্লাগ মাৰি দিওঁ মই ডাইছ আমি ব্ৰাউজাৰত। আৰু যদি মই কেতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰিলোঁ নাই, ইনষ্টাগ্ৰামত ফ'ল' কৰিলে বা ইনষ্টাগ্ৰামত হেণ্ডেল আইডি হৈছে @nilamnikofficial। ভাল ভাল ভিডিঅ'জ কেতিয়াবা আনিবলৈ ট্ৰাই কৰি থাকোঁ আৰু টাইম পালে মই লৈ আহোঁ। তো যদি আজিৰ এই ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, প্লাছ নিলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অহা কাইলৈ আমি ভিডিঅ'টো লগ পাম, ঠিক একে সময়তে, তেতিয়ালৈকে পিচ আউট, অ'কে বাই। Thanks for watching this video. We hope you liked the video. Ara apnaloko karone ta bhal khobor ase je amar nijor bhashar ekta notun browser develop kora hoyeche jintu naam hoyeche the asmic browser. Tate apnaloke kobo daily news report regular job ase aru okhome moga patibo paibo apnaloke bostu jor paibo apnaloke free shipping aru cash on delivery. The app is available on Google Play Store. The link is given in the description below. So go ahead and download the app now. Thanks for watching.